নমস্কাৰ বন্ধু বান্ধৱীসকল, ডিজিটেল নগাঁও জুবুলীলৈ স্বাগতম জনাইছোঁ। যদি মোৰ চেনেলত নতুনকৈ আহিছে, স্ক্ৰীণত দিয়া ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি দিব। আজি মোৰ থাম্বনেইলটো চাই গম পাইছে যে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ 2 লাখ টকা লোন অহা ছেপ্টেম্বৰত 30,000 নিবনুৱাক ঋণ দিয়া হ'ব। তো আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰতিবেদনখিনি আপোনালোকে ভালদৰে শুনি বুজি আমাৰ যিসকল নিবনুৱা ল'ৰা ছোৱালীয়ে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিৰ অধীনত 2 লাখ টকাৰ লোনৰ বাবে আবেদন কৰিছিলে, ছেপ্টেম্বৰ মাহৰ ভিতৰত 30,000 জন যুৱকক খানাপাৰাত একেলগে মাতি আনি আমি প্ৰথম কিস্তিৰ 1 লাখ টকা দিবৰ বাবে আমি সিদ্ধান্ত লৈছোঁ, যাতে আঁচনিখন বহল প্ৰচাৰ হ'ব পাৰে। অৰ্থাৎ খানাপাৰাত একেলগে প্ৰথম 30,000 যি ছিলেক্টেড কেণ্ডিডেট আছে, প্ৰথম 30,000 ছিলেক্টেড কেণ্ডিডেটক আমি একেলগে মাতি আনি আমি তেওঁলোকৰ প্ৰথম কিস্তিৰ ধন মোকলাই দিবলৈ আমি সিদ্ধান্ত লৈছোঁ।